মই বিয়া হৈ কিমান চেনেজ হৈ গেছং, কিবা নতুন কাপোৰ পিন্ধ লগা হৈছে তোৰ পাল্লাত পৰে, চেণ্ডেল পিন্ধ লগা হৈছে, চেণ্ডেল দেখোন মানুহতকৈ আগতে গুচি যায়, মই মানুহটো কিবা ভাৰী ভাৰী হৈ গৈছং। তই কিন্তু মোৰ আকৌ চাই চিন্তি কথা কবি মাৰে চলি, বুজা নাই? এইটোতা কি দেখিছা? আংলি আংলি এইটোতা কি? চকু খটকা মাৰি বাহিৰ কৰি দিম। ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।